আজিকালি ডাক্তৰ ইঞ্জিনিয়াৰটো সবেই ফেশ্বন ডিজাইনিং পঢ়া আজিকালি বহুত ডিমাণ্ড আছে ফেশ্বন জেনেৰেল বিএছচি পঢ়া তাৰপিছত একদম পিএইচডি কৰি বোলে ৰেস্পেক্টৰ লগতে তুমি ভাল চিলাৰী এটাও পাবা তুমি যি কৰা বুজিছা এনআইটি আইআইটি কাৰণে প্ৰিপেয়াৰেশ্যন তুমি মেডিকেল পঢ়া এনিও এবাৰ এমবিবিএছৰ নাম লগাব পাৰিলে কি কৰিবি এটা কি দিছে সকলো আজিকালি ডাক্তৰ ইঞ্জিনিয়াৰটো সবেই জেনেৰেল বিএছচি পঢ়া এনআইটি আইআইটি কাৰণে তাৰপিছত একদম পিএইচডি কৰি প্ৰফেসৰ হ'ব পাৰিবা প্রফেসর হলে রেসপেক্টর লগালে তুমি ভাল সিলাই এটাও পাবা বহুত ডিমান্ড আছে ফ্যাশন ডিজাইন।